Hi guys, welcome to Biplis Blog. Biplis Blog কৰা এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি লাঞ্চ ঘৰত নাই বনোৱা। আজি কি খাইছো চক আমাৰ আৰম্ভ হৈ গ'ল আৰু বাহিৰত খোৱা। এদিন হে ধোসাটোৰ পিছত এওঁ চক কেনেকৈ বহি আছে খাই খতম। মাই গড মোৰ আধা লোৱা ইছ ভালকৈ লোৱা। তাৰপিছত আমি ইভিনিঙো যাম। ইভিনিং আমি খাব যাম কচৌৰি। এতিয়া খাইছোঁ চাও আৰু কোল্ড ড্ৰিংকছ। এইটো হৈছে পনীৰ চাও। কোল্ড ড্ৰিংকছ খাইছে মোৰ পনীৰ চাও। ইয়াত কাৰণ ভেজে মানে চব ৰেষ্টুৰেণ্ট ভেজে হয়, নন ভেজ খুব কমেই আছে আৰু খাবলৈও বেয়া যিবিলাক মানে আছে, সেইকাৰণে ভেজটোৱে খাওঁ। আৰু আজি দেখাই থাকিম। আজি বাহিৰলৈ যাম বহুত দিনত ওলাইতো যোৱাই নাই আৰু বজাৰ চজাৰো আছে, ঘৰৰ বজাৰ আছে কৰিবলৈ আৰু কিবা কাৰণে বজাৰ আছে, কিয় আছে মই পাছৰ ভিডিঅ'ত আপোনালোকে লাহে লাহে গম পাই থাকিব। আমি ওলাই আহি গ'লোঁ, বাট চক অৱস্থা কি হ'ল, ছাতি ল'বলগীয়া হৈছে। বতৰটো আজি গোটেই দিনটো ভাল, সেইকাৰণেতো ওলাই আহিম বুলি ডিচাইড হ'ল ন। কিন্তু অহাৰ পাছতে বৰষুণ অকণমানকৈ দিছে আৰু বেছিকৈ নিদিলেই হয়। ইমানটো দিলে বাৰু প্ৰব্লেম নাই, ছাতি নল'লেও হয়, তথাপিতো লৈছোঁ। আৰু ভাগৰে লাগিছে, অকণমান দূৰ খোজকাঢ়িয়ে ভাগৰে লাগিলে। ইমান দিন ঘৰৰ ভিতৰত সোমাই আছোঁ আৰু বৰষুণ এৰাই নাই গাইজ। সেইকাৰণে এতিয়া আমি দোকানৰ বাহিৰত গৈ আছোঁ আৰু যিখিনি কিনিবলৈ হৈছিলোঁ সেইখিনিও পোৱাই নাই। এতিয়া যাব পাৰিম, কিন্তু বৰষুণ দি আছে। এনেকৈ ৰৈ থাকিব লাগিব। চলো যাওঁ এতিয়া। বহুত খোজকাঢ়িলোঁ আজি গাইজ। পালোঁ যি বস্তু বিচাৰিছিলোঁ, পালোঁ বস্তুবোৰ, কিন্তু বহুত খোজকাঢ়িবলগীয়া হ'ল। বৰষুণো গ'লগৈ এতিয়া। খোজকাঢ়ি চেণ্ডেল ছিগি গ'ল, সেইকাৰণে মুচি এটা পালোঁ, চেণ্ডেল চিলাই লৈছোঁ। জোতা চিলাওঁতে আমাৰ আন্ধাৰ হৈ গ'ল, ভাগৰ লাগিছে। গাইজ পাই গ'লোহি মই। এনেকুৱাই গৰম উঠিছে নহয়। এওঁ কিবা এটা কিনিয়ে আছে এতিয়াও। মই গুচি আহিলোঁ আৰু কেইটা 8টা বাজিবই হ'ল, গম পায়নে? বহুত দেৰি হৈ গ'ল আজি, বহুত খোজকঢ়া হ'ল। আৰু আজি কি শ্বপিং কৰা হ'ল, বিশেষ একো কৰা নাই তেনেকৈ, অলপ চলপ আৰু কিন্তু আজি বহুত ধুনীয়া বস্তু এটা কিনিলোঁ। সেইটো মই আপোনালোকক দেখাম বাৰু। এনেও আপোনালোককতো চব শ্বেয়াৰ কৰোঁৱেই মই। বহুত ধুনীয়া কিউট টাইপৰ বস্তু এটা কিনিলোঁ। মই এতিয়া ফ্ৰেছ হৈ আহি লওঁ, তাৰপিছত অলপ পাই আছোঁ। মই কি কিনিলোঁ এটা কিউট টাইপৰ বস্তু আপোনালোকক দেখাম। ফ্ৰেছ হৈ আহিলোঁ এতিয়া গা পা ধুই মেলি, কিন্তু এইটো ঠাণ্ডা হৈ গৈছিলে, সেইকাৰণে এইটো খাই লওঁ প্ৰথমতে। আৰু তাত আমি নাখালোঁ, এওঁ কৈছিলে তাতে খাওঁ নেকি, কিন্তু তাত খাবলৈ মন নগ'লোঁ আৰু গোটেই লেতেৰা হৈ আছোঁ। ইমান খোজকাঢ়িলোঁ, হাত চাত চব বেয়া হৈ আছিলে। আৰু লিচিটো কেনেকৈ খাইছোঁ, চব ষ্ট্ৰ'ডালো নানিলে, কৰোণা লাগি আছে বুলি পেলাই খাইছোঁ বাহিৰৰ বস্তু। আৰু আনিছিলোঁ, দেখাইছোঁ ৰ'ব। এইটো আনিছোঁ, এইটো ভাত খোৱাৰ পিছত খাম। আৰু এটা আনিছোঁ, কি হয় কি মিঠাই? तो देसी घी में बना हुआ गाजा टाइप पूरा। হেই গাইজ, আহি গ'লোঁ মই পূৰা ফ্ৰী হৈ। এতিয়া মই দেখাম মই কি বস্তু কিনিলোঁ, আৰু কিবা কিবি কিনিলোঁ, সেইবিলাক নেদেখালোঁ। আৰু মেইন বস্তুটো যিটো মানে মোৰ বহুত ভাল লাগিছে আজি কিনি, দেখিয়ে মোৰ বহুত ভাল লাগিলে, কিনিয়ে ল'লোঁ। আৰু সেইটো হৈছে এইটো মোৰ ফোন কভাৰ এটা পালোঁ আজি। মই বহুত দিনৰ পৰা চাই আছিলোঁ, কিন্তু অনলাইনত ইমানেই দাম আছিলে নহয়, সেইকাৰণে আৰু এনেকুৱা পোৱাও নাছিলোঁ পিছে অনলাইনত। সেইকাৰণে আজি মই এইটো পালোঁ, তাকো ষ্ট্ৰীটত চালোঁ, মই দেখিলোঁ, তাৰপিছত লৈ ল'লোঁ। চাব ভালকৈ দেখাইছোঁ মই। এয়া
ছোৱালী এজনী আছে ইয়াত অলপ এনেকৈ ডিজাইন দিয়া আছে পিংক কালাৰত ট্ৰান্সফাৰেবল হয় আৰু চবতছে মানে ষ্টাইলিছ বুলি নকওঁ ইয়াৰ ইউনিক বস্তুটো হৈছে এইখিনি চাওক এয়া গ্লিটাৰ হয় এইখিনি মুভিং কৰি থাকে এইবোৰ চব হাৰ্ট দিয়া আছে হাৰ্ট আছে বস্তুটো ৰাবাৰৰ হয় সেইকাৰণে ভিতৰত যিটো লগাইছোঁ সেইটো লগালেও নহ'লে কিছুমান প্লাষ্টিকৰ অলপ টাইট থাকে সেইবিলাক লগালে আকৌ অকণমান স্ক্ৰেচ পৰি যায় মোৰতো এইটো বহুত ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন মই কিমান দামত পাইছোঁ গম পায়নে এইটো মই পাইছোঁ অনলি 100 ৰুপিছত যিটো চাগে ক'তোৱে নাপাওঁ মই অনলাইনত চাগে এইটো কিমান দাম হ'ল ঠিকনাই নাই মোক 130 বুলি কৈছিলে মই 100 ৰুপিছত আনিছোঁ এইটোৱে আছিলে আপোনালোকক আজি দেখাবলৈ আজি ভিডিঅ'টো ইমানেই আছিলে চাই কেনে পালে মোক আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি ভালো পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আকৌ তেন্তে নেক্সট এটা বেলেগ ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ বাই